হাইলাকান্দিত প্ৰতিবাদৰ সন্মুখীন ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকা মন্ত্ৰীগৰাকীৰ সন্মুখতে প্ৰতিবাদ চাফাই কৰ্মীৰ হাইলাকান্দি জিলাত ক্ৰমবৰ্ধমান কৰোনা ভাইৰাছ সংক্ৰমণৰ পৰিস্থিতিৰ বুজ ল'বলৈ আজি হাইলাকান্দিত উপস্থিত হয় ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকা হাইলাকান্দিত উপস্থিত হৈ স্থানীয় এছ কে ৰায় অসামৰিক চিকিৎসালয়ৰ কোভিড কেয়াৰ চেণ্টাৰ পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে কিন্তু হাস্পতাল পৰিদৰ্শনৰ সময়ত প্ৰতিবাদৰ সন্মুখীন হ'ব লগা হয় মন্ত্ৰীগৰাকী উল্লেখ্য যে হাস্পতালখনত দীৰ্ঘদিনৰ পৰা কাম কৰি আহিছে বাৰগৰাকীকৈ চাফাই কৰ্মীয়ে কিন্তু আজিলৈকে এইসকল চাফাই কৰ্মীক কোনো প্ৰকাৰৰ সুযোগ সুবিধা প্ৰদান কৰা নাই হাস্পতাল কৰ্তৃপক্ষই বৰ্তমানে এই কৰোনা মহামাৰীৰ সময়তো বিনা বেতনে কাম কৰিব লগা হৈছে এইসকল চাফাই কৰ্মীয়ে ফলত আজি মন্ত্ৰী পীযুষ হাজৰিকাৰ সন্মুখতে প্ৰতিবাদ কৰে এইসকল চাফাই কৰ্মীয়ে পৰৱৰ্তী সময়ত মন্ত্ৰী পীযুষ হাজৰিকাই জিলা উপায়ুক্তক এই সন্দৰ্ভত তৎক্ষণাত ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়ে এক লাখৰ পৰা ডেৰ লাখ টকা অসমৰ প্ৰত্যেকখন চিভিল হস্পিটেল চাফা কৰাৰ নামত অসম চৰকাৰে দিব গতিকে ইয়াত যদি কৰা নাই অসম চৰকাৰ দায়ী নহয় গতিকে মই ইমিডিয়েট ছুপাৰিণ্টেণ্ডেণ্টক নিৰ্দেশ দিছোঁ জেনেৰেল ৰোগী মই নাজানো কিন্তু ব্যৱস্থা কৰিম যেতিয়া আমাৰ ছুইপাৰ আমাৰ যেটা ছুইপাৰ কণ্টেক্টুৱেল ছুইপাৰ আছে অলৰেডি আমি কাম কৰিছোঁ পাৰ্মানেণ্ট ছুইপাৰৰ অভাৱ আছে লাখ টকা যেটা আছে এইটা হ'ল আমাৰ ইউজাৰ্ছ মানে কনস্ট্রাকশন নিউ কনস্ট্রাকশন আমরা পারি না আজকে ম্যানেজমেন্ট কমিটিতে যেটা তাদের 3000 rupees করে তারা পায় এটা কম এবং আমরা এটা মানে ম্যানেজমেন্ট কমিটিতে আমরা আলাপ আলোচনা করব যে এটা 3000 আমরা আরো বাড়াইছি আমরা ডিসি স্যারও কইছি ডিসি স্যারও রাজি হয়েছে আমরা বাড়াইছি ব্যুরো রিপোর্ট নর্থ ইস্ট নাও